ডুমডুমান আলফাৰ কলা পতাকা উত্তোলনৰ বাতৰি পোৱা 76তম স্বাধীনতা দিৱস উলহ মালহেৰে উদযাপন হৈ থকা সময়ত আলফা স্বাধীনৰ দ্বাৰা ৰাজ্যখনৰ বিভিন্ন ঠাইৰ লগতে তিনিচুকীয়া জিলাৰ কাকোপথাৰ ডুমডুমাৰ হুনলাল উচ্চতৰ মাধ্যমিক বিদ্যালয় কলা পতাকা উত্তোলনৰ দাবী তুলি প্ৰেছ বিজ্ঞপ্তি প্ৰেৰণ কৰাৰ পাছত তিনিচুকীয়া জিলা প্ৰশাসনৰ মাজত লৰা ঢপৰা সৃষ্টি হোৱা পৰিলক্ষিত হয়। পৰৱৰ্তী সময়ত প্ৰশাসনে উল্লেখিত স্থানসমূহত উপস্থিত হৈ প্ৰকাশিত বাতৰি সন্দৰ্ভত তদন্ত কৰা জিলাখনৰ দুয়োটা স্থানত প্ৰকাশিত বাতৰি অনুসৰি কোনো ধৰণৰ কলা পতাকা বা আপত্তিজনক কাৰ্যকলাপ সংঘটিত হোৱা নাই। এই সন্দৰ্ভত হুনলাল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মহম্মদ আলিফ খানে জানিবলৈ দিয়া মতে বিদ্যালয়খনত কোনো ধৰণৰ কলা পতাকা উত্তোলন হোৱা নাই। প্ৰকাশিত বাতৰি ভুৱা প্ৰমাণিত হোৱাৰ পাছত জিলা প্ৰশাসনে স্বস্তিৰ নিশ্বাস ত্যাগ কৰা দেখা যায়। আমাৰ 75 সংখ্যক স্বাধীনতা দিৱস আমাৰ বিদ্যালয়ত হুনলাল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উদযাপন কৰা হয় আৰু লগতে আমাৰ বিদ্যালয়ৰ সমূহ শিক্ষকৰ ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত আজি আমাৰ পুৱা 7 বজাত আমাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হৈছে আৰু লগতে আমাৰ আজি এই স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন ধৰণৰ আমাৰ খেল প্ৰতিযোগিতা আমি আৰম্ভ কৰিছোঁ। ইয়াৰ আগতেও আমাৰ যিটো চৰকাৰী যিটো আদেশ আছিল সেই আদেশ অনুসৰি আমাৰ হৰঘৰ তিৰংগা কাৰ্যসূচী আমাৰ কৰা হৈছিল, প্ৰভাত ফেৰী আমাৰ কৰা হৈছিল আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত কুইজ কম্পিটিশ্যন, চিত্ৰাংকন প্ৰতিযোগিতা ইত্যাদি আমাৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী আমাৰ সমাপন কৰা হৈছে। কোনো পৰ্যায়টো হ'ব নোৱাৰে যিহেতু আমাৰ ইয়াত সকলো ব্যৱস্থা আমাৰ কৰা হৈছিল আৰু এনেধৰণৰ তেনেধৰণৰ কোনো আমাৰ ইয়াত এই ধৰণৰ আমাৰ হোৱা নাই আৰু এইটো যিটো নিউজে এই বাতৰিটো পৰিৱেশন কৰিছে তেওঁলোকে আচলতে ভুল তথ্য তেওঁলোকে দিছে আৰু তেওঁলোকে চৰজমিন তদন্ত নকৰাকৈ এই কথাটো তেওঁলোকে উল্লেখ কৰিছে। কোনো ধৰণৰ কলা পতাকা লগোৱা নাই, আমাৰ বিদ্যালয়ত তেনেধৰণৰ কোনো কলা পতাকা উত্তোলন আমাৰ হোৱা নাই। আমাৰ হুনলাল স্কুলত কলা পতাকা উত্তোলন হৈছে বুলি আমাৰ এছ পি অফিচৰ পৰা জনাইছিলে আমাক, তেওঁলোকে কোনোবা বাতৰিত পাই পেলাই লগে লগে আমি গ'লোঁ, তাত গৈ ভালকৈ চোৱা গ'ল। তাৰপিছত আমাৰ প্ৰিন্সিপাল ছাৰকে ধৰি অন্যান্য শিক্ষকসকল বা ছাত্ৰ ছাত্ৰীসকলকো আমি লগ পালোঁ, কিন্তু তেওঁলোকেতো কৈছে যে তাত তেনেকুৱা ধৰণৰ একো ঘটনা হোৱা নাই আৰু আমিও এনেকুৱা ধৰণৰ একো বস্তু তাত পোৱা নাই। ডুমডুমাৰ পৰা ললিত তাঁতীৰ ৰিপৰ্ট, নিউজ নেক্সট।